নমস্কাৰ আসাম কেৰিয়াৰ প্লাছৰ আন এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আজিৰ পৰা আমি অসম আৰক্ষীৰ উপপৰিদৰ্শক পৰীক্ষাৰ আগৰ কোৱেশ্চনসমূহ লৈ আহিছো য'ত আমি জেনেৰেল এৱাৰনেছৰ কোৱেশ্চনবোৰ ডিসকাস কৰিম যিবোৰ চালে আপোনালোকে ধৰিব পাৰিব যে কেনেকুৱা কোৱেশ্চনসমূহ এই পৰীক্ষাটোত আহে আজি এই সিৰিজটোৰ পাৰ্ট 1 এই সিৰিজটোৰ প্ৰথম প্ৰশ্ন Who is known as the Iron Man of India? ভাৰতৰ লৌহ মানুহ বুলি কাক জনা যায়? গোবিন্দ বল্লভ পন্ত, জৱাহৰলাল নেহেৰু, চৰ্দাৰ বল্লভভাই পেটেল, সুভাষ চন্দ্ৰ বোস। শুদ্ধ উত্তৰ হ'ব চৰ্দাৰ বল্লভভাই পেটেল। আমি সকলোৱে জানো যে তেওঁৰ প্ৰতিমূৰ্তি গুজৰাটত নিৰ্মাণ কৰিছে যাৰ উচ্চতা 182 মিটাৰ আৰু এই প্ৰতিমূৰ্তিটো বিশ্বৰ আটাইতকৈ ওখ প্ৰতিমূৰ্তি আৰু সেই প্ৰতিমূৰ্তিটো কি বুলি কোৱা হয় দ্য ষ্টেচু অফ ইউনিটি বুলি কোৱা হয় নেক্সট কোৱেশ্চন হু বিল্ড দ্য উগ্ৰতাৰা টেম্পল উগ্ৰতাৰা মন্দিৰ কোনে নিৰ্মাণ কৰিছিল বিশ্বসিংহ শিৱসিংহ ৰুদ্ৰসিংহ ৰাজেশ্বৰ সিংহ শুদ্ধ উত্তৰ হ'ব শিৱসিংহ উগ্ৰতাৰা মন্দিৰটো শিৱসিংহই নিৰ্মাণ কৰিছিল নেক্সট কোৱেশ্চন হু ৰোট দ্য হস্তি বিদ্যাৰ্ণৱ হস্তি বিদ্যাৰ্ণৱ কোনে ৰচনা কৰিছিল হেম সৰস্বতী অনন্ত কণ্ডলী মাধৱ কণ্ডলী সুকুমাৰ বৰকাইত শুদ্ধ উত্তৰ হ'ব সুকুমাৰ বৰকাইত তেওঁ ৰজা শিৱসিংহ আৰু ৰাণী অম্বিকাৰ পৃষ্ঠপোষকতাত হস্তি বিদ্যাৰ্ণৱ ৰচনা কৰিছিল নেক্সট কোৱেশ্চন হু এপইণ্টছ হাই কোৰ্ট জাজ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ কোনে নিযুক্তি দিয়ে প্ৰাইম মিনিষ্টাৰ চিফ জাষ্টিচ অফ ইণ্ডিয়া প্ৰেচিডেণ্ট সুপ্ৰিম কোৰ্ট শুদ্ধ উত্তৰ হ'ব প্ৰেচিডেণ্ট Next question. Freedom of speech is included in which article? বাক স্বাধীনতা কোনটো অনুচ্ছেদত অন্তৰ্ভুক্ত কৰা হৈছে? Article 16A, Article 17A, Article 18A, Article 19A. শুদ্ধ উত্তৰ হ'ব Article 19A. এই আৰ্টিকলটোৰ মতে সকলো নাগৰিকৰ বাক আৰু মত প্ৰকাশৰ অধিকাৰ আছে নেক্সট কোৱেশ্চন হোৱাট ইজ দ্য নেম অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ নোন ইন চাইনা চীনত ব্ৰহ্মপুত্ৰ নদীৰ নাম কি ইয়াৰলুং চাংপো পদ্মা যমুনা নান অফ দ্য এবভ শুদ্ধ উত্তৰ হ'ব ইয়াৰলুং চাংপো Next question. Who is also known as the father of the Bhraimyaman Theatre of Assam? অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ পিতৃ হিচাপে কাক জনা যায় বিষ্ণুপ্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা ৰতন লহকৰ অচ্যুত লহকৰ শুদ্ধ উত্তৰ হ'ব অচ্যুত লহকৰ 1960 চনত অসমত তেওঁ ভ্ৰাম্যমান থিয়েটাৰ আনিছিল তেওঁৰ জন্ম হৈছিল 1931 চনৰ 9 জুলাই আৰু মৃত্যু হৈছিল 2016 চনৰ 12 জুনত নেক্সট কোৱেশ্চন হু ৰোট দ্য বুক আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট অসমীয়া ইয়াৰ গঠন আৰু বিকাশ নামৰ কিতাপখন কোনে লিখিছিল ডক্টৰ বাণীকান্ত কাকতি হেমচন্দ্ৰ গোস্বামী সত্যনাথ বৰা গুণাভিৰাম বৰুৱা ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডক্টৰ বাণীকান্ত কাকতি আমি সকলোৱে জানো যে বাণীকান্ত কাকতি অসমীয়া ভাষাৰ এগৰাকী বিশিষ্ট ভাষাবিদ সাহিত্যিক সমালোচক আৰু পণ্ডিত আছিল নেক্সট কোৱেশ্চন হোৱাট ফেষ্টিভেল ইজ এছ'চিয়েটেড উইথ দ্য গেম অফ বোট নাও খেলৰ লগত কি উৎসৱ জড়িত পোংগল নৱৰাত্ৰি উগাদি ওনাম শুদ্ধ উত্তৰ হ'ব ওনাম আৰু এই উৎসৱটো কেৰালাৰ জনসাধাৰণে পালন কৰে নেক্সট কোৱেশ্চন When did the British take over the Kosari Kingdom?
ইংৰাজে কেতিয়া কছাৰী ৰাজ্য দখল কৰিছিল 1831 1832 1833 1834 শুদ্ধ উত্তৰ হ'ব 1832 The Mibu Galuk dress is worn by which tribe? Mibu Galuk পোছাক কোন জনগোষ্ঠীয়ে পিন্ধে মিচিং কাৰ্বি তিৱা ৰাভা ইয়াৰ শুদ্ধ উত্তৰ হ'ব মিচিং Next question When did the peasant revolt in Lashima take place? Lashimar কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল 1891 1892 1893 1894 শুদ্ধ উত্তৰ হ'ব 1894 1894 চনৰ 21 জানুৱাৰীত লাচিমাৰ কৃষক বিদ্ৰোহ হৈছিল Next question Who was the representative from Assam along with Mahatma Gandhi in the Dandi Yatra? Dandi Yatrat Mahatma Gandhir hoite Okhomor pora protinidhi kun asil? Chandradhar Borua, Gunabhiram Borua, Hemchandra Goswami, Liladhar Borua. শুদ্ধ উত্তৰ হ'ব লীলাধৰ বৰুৱা তেওঁ মহাত্মা গান্ধীৰ দণ্ডি মাৰ্চত অংশগ্ৰহণ কৰা অসমীয়া ব্যক্তি আছিল Next question Who represented Assam in the Round Table Conference in 1930? 1930 চনৰ Round Table Conference অসমক কোনে প্ৰতিনিধিত্ব কৰিছিল? লীলাধৰ বৰুৱা, চন্দ্ৰধৰ বৰুৱা, গুণাভিৰাম বৰুৱা, হেমচন্দ্ৰ গোস্বামী। শুদ্ধ উত্তৰ হ'ব চন্দ্ৰধৰ বৰুৱা। তেওঁ অসম সাহিত্য সভা পত্ৰিকাৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল। Next question Hepatitis disease affects which part of the body? Hepatitis ৰোগে শৰীৰৰ কোনটো অংশত আক্ৰান্ত কৰে? লিভাৰ, কিডনি, হাৰ্ট, লাংছ। শুদ্ধ উত্তৰ হ'ব লিভাৰ। Next question Who was the king of Moran when Sukafa came to Assam? Sukafa অসমলৈ অহাৰ সময়ত মৰাণৰ ৰজা কোন আছিল? বডৌচা, খুনলাই, খুংলুং, থামিখুমা। শুদ্ধ উত্তৰ হ'ব বডৌচা। জানিবলগীয়া কথা যে সুকাফাই মৰাণ ৰজা বডৌচাৰ জীয়েকক বিয়া কৰাইছিল। Next question Redcliffe Line is the boundary of which two countries? Redcliffe Line কোন দুখন দেশৰ সীমা? China and India, Pakistan and Afghanistan, Pakistan and China, India and Pakistan. শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়া এণ্ড পাকিস্তান। 1947 চনৰ 17 আগষ্টত ভাৰতক পাকিস্তানৰ পৰা পৃথক কৰা সীমাৰেখাক ৰেডক্লিফ নামেৰে জনা যায়। Next question Which Ahom king dug the জয়সাগৰ পুখুৰী? কোন আহোম ৰজাই জয়সাগৰ পুখুৰী খান্দিছিল? বিশ্বসিংহ, শিৱসিংহ, ৰুদ্ৰসিংহ, ৰাজেশ্বৰ সিংহ। শুদ্ধ উত্তৰ হ'ব ৰাজেশ্বৰ সিংহ। আৰু আমি জানো যে জয়সাগৰ পুখুৰীটো শিৱসাগৰ জিলাত আছে। Next question What is India's COVID vaccine manufacturing agency? ভাৰতৰ কোভিড ভেকচিন প্ৰস্তুতকাৰী সংস্থাটোৰ নাম কি? Serum Institute of India, Indian COVID Mission, Bharat Biotech, none of the above. শুদ্ধ উত্তৰ হ'ব ভাৰত বায়োটেক। ভাৰত বায়োটেক সংস্থাই কোভিড ভেকচিন প্ৰস্তুত কৰিছিল। নেক্সট কুৱেশ্যনটো আপোনালোকৰ বাবে তাৰ শুদ্ধ উত্তৰটো কমেণ্ট বক্সত লিখি দিব। কুৱেশ্যনটো হৈছে Which land revenue system was introduced by Lord Cornwallis? Lord Cornwallisে কোনটো ভূমি ৰাজহ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল? মনসবদাৰী সিস্টেম, জমিনদাৰী সিস্টেম,
Mahalwari system, none of the above. যদি আপোনালোকে এই ভিডিওটো ভাল পাইছে তেন্তে আপোনালোকৰ ফ্যামিলি ফ্ৰেণ্ডছৰ মাজত শেয়াৰ কৰিবলৈ নাপাহৰিব এতিয়াও যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই কৰি দিব যাতে আহিবলগীয়া ভিডিওৰ নটিফিকেশন পায় ধন্যবাদ